ও শুভমিন না কোত যায় জুকোভ্যালি যাও জুকো যায় রাস্তা তো বড় না উড়ি উড়ি গেছে হলো এই বই হ্যাঁ বাই বাই নমস্কার করে যেতিয়া আমি আউট অফ নর্থ ইস্ট ট্রাভেল করো তেতিয়া মানুহে আমাক প্রশ্ন করে জুকোভ্যালি গৈছে সেই প্রশ্নবোৰৰ উত্তর দিবলে আমি ওলাই গলো জুকোভ্যালি গা চা ধুই আহিছো আৰু কেইটামান যাব আমাৰ লগত আমি আজি গৈ আছো ক'ত ক'ত গৈছো আপোনালোকে চাগে থাম্বনেইল চাই গম পালেই গৈ থাকক হাই গাইজ কেনে নতুন দিন নতুন ভিডিঅ' নতুন জেগা নতুন উৎপাত সো লেটছ ষ্টাৰ্ট ৰোল দ্য ইন্ট্ৰো হেল্ল' গাইজ গুড মৰ্ণিং এতিয়া বাজিছে 58 ভিউটো চ কেনেকুৱা তুমি বিহু নচা চবকেইটা দেখিব পুৰা উৎপাত হৈছে আমি কেইটাত পাওঁগৈ নাজানো খালি আজি গৈ চিধা ট্ৰেক কৰিম একো নাই চাই থাকো এনেকৈ নাচি নাচি অলপ সময় অহাৰ পিছত আমি পালোঁহি কহিমা হাই আমি এতিয়া কহিমা পাইছোঁহি মানে পালোঁহি এতিয়া বিশামা গৈ আছোঁ প্ৰায় 10টা পাইছে এতিয়া আমি আমি এতিয়া লাঞ্চ কৰি লওঁ বুলি ভাবিছোঁ মানে লাঞ্চ নহয় মানে ধৰি লওক আৰু ব্ৰাঞ্চ আৰু ডে ব্ৰেক এটা আৰু এতিয়া আমি আহি এতিয়া জাখামতে এটা হোমষ্টে লৈছোঁ হোমষ্টেত মানে অকল জাষ্ট পাৰ্কিঙৰ কাৰণে বেগ চেক থৈছোঁ ইয়াতে কিবা লাঞ্চটো ইয়াতে কৰিম কৰি পেলাই গৈ আছোঁ আৰু মানে ইয়াত গাড়ীখন যে আমি লৈ আহিছিলোঁ সেইখন মানে ওপৰলৈকে লৈ যাব নোৱাৰি তাত 4x4 লাগিবই আৰু থৈ যোৱা ৰিক্সাখন ওপৰত সেইটো কাৰণে আমি ভাবিছোঁ থৈ যাম কিবা এটা ফিল হ'ব আৰু ধৰি লওক আৰু হ'ব লাগে আমি ৰুম এটাও ল'বলগীয়া হ'ব পাৰে কাৰণ গাড়ীখন থৈ যাম যেতিয়া এনেই তাত চাৰ্জ ধৰিবই চাই লওঁ কি হয় আমি থাকিও দিব পাৰোঁ ঠিক নাই লাঞ্চটো কৰাও হৈ গৈছে এয়া বেগ চেগবোৰ আছে এইটো বহি আছে এই ট্ৰেক ষ্টাৰ্ট হোৱাৰ আগতে কোপালে এই গম পাব এতিয়া কি হ'ব এইটো আপুনি চাব পাৰে এইটো এটা পেঞ্চিল স্কেচ কি ধুনীয়া পেঞ্চিল স্কেচ বুজিছা নে ধুনীয়া লাগিছে কি ধুনীয়া লাগিছে নাই এইটো আপোনালোকে আহিলে থাকিব পাৰে নামটো আমি ডেছক্ৰিপশ্যনত দি দিম বাৰু বাহিৰটো লগতে আমাৰ যদি কণ্টেণ্ট ভাল পাইছে শ্বেয়াৰ কৰিব ফেমিলিক শ্বেয়াৰ কৰিব নিজৰ লগৰক শ্বেয়াৰ কৰিব কাৰণ আমাৰ কণ্টেণ্টটো ফেমিলি ফ্ৰী কণ্টেণ্ট চাই থাকক হাফিজ এতিয়া আমি ইয়াৰ পৰা বিশামালৈকে আমি এখন কেব ল'ব লাগে তালৈকে মানে নিজৰ গাড়ীবোৰ নাযায় তো সেইকাৰণে এতিয়া কেব লৈছোঁ এতিয়া চব ডিছকাউণ্ট গৈছে চবকে চাই লওক আৰু এটা ফ্ৰেণ্ড পালোঁ ইয়াতে তাহাঁতেও আমাৰ লগতে গৈছে শ্বেয়াৰ দিব আছে আপোনালোকৰ হ'ল জাখামা ট্ৰেইলটো এইটো এইফাল যায় আমি বিশামাদি যাম আমাৰটো এইফালে অলপ আগত আছে আমি কাইলৈ আহোঁতে এইফালে আহিম এতিয়া চাই থাকক এইটো ৰাস্তাটো এনেকুৱা ৰাস্তাটো বহুত বেয়া পিছফালে ইহঁতে বহি আছে ফুল এনজয় কৰিছে পুৰা জোকাৰি জোকাৰি গৈ আছোঁ আৰু এইটো পাহাৰীয়ে টপ চাগে জোকো এনেকুৱাতে যাব লাগিব এই ট্ৰেইলটোত উঠিছোঁ আৰু অলপ দূৰলৈকে গাড়ী যাব তাৰ আগৰ পৰা ট্ৰেক কৰিব লাগিব এইফালে হাইৱেটো এইফালে আছিলে এইটো ইম্ফল যায় আমি ষ্টাৰ্টিং পইণ্ট পালোঁহি ফালি যাব লাগিব এইফালে যাব লাগিব এনেকুৱা ফাটিছেনে এইকেইজন যাব আমাৰ লগত এইকেইজন নতুনকৈ ভাই পালোঁ আমি
ট্রেল তো সব প্রথম দফা অল বহুত স্টিপ আছে পিছলে এই টপল লাগে এই তালকে যাব লাগিব টপল লাগে সব হইছে এ ব্লক কো কইছ পাতিছনে এই তো কি পাতিছে আমার একো ফাটা নাই গম পাও এ রত কেনেকে কইছ দে কি হল কি হল একো ফাটা নাই ইয়া 10 মিনিট পিছত ইয়াক দেখাই আছো আমি আগতে আমি যেতিয়া ইউটিউবত ভিডিও চাইছিলোঁ জুকোৰ তেতিয়া আমাক সব ভিডিওতে কয় যে ওপৰলৈ প্লাষ্টিক নিলে চিকিউৰিটি দিব লাগে কিন্তু আজিকালি সেই আগৰ জুকো নাই আজিকালি আপোনালোকে য'তে চাই এইবোৰ গোটেই প্লাষ্টিক এইবোৰ গোটেই প্লাষ্টিক এতিয়া প্লাষ্টিক ফ্ৰী জ'ন নহয় আৰু এতিয়া সবফালে প্লাষ্টিক কিন্তু আকৌ যাতে আগৰ নিচিনা হৈ যায় আমি সেইটোৱে আশা কৰোঁ ইমান ধুনীয়া জেগা এটা এনেকুৱা লেতেৰা কৰিলে ভাল নালাগে সেইকাৰণে আমি লগত যিমান যি আহিছোঁ সব আকৌ আমি লৈ যাম এইবোৰ মানুহে গোটেই পেলাই থৈ দিছে আপুনি য'তে যায় জুবিন দা মেইন আমাৰ একদম ফটো আমি এটা কৰি দিছে সিহঁতি আমি দুটা গৈ একদম ওপৰ পালোগে তাৰপিছত তলৰ পৰা অলপ অলপ নেটৱৰ্ক পাইছিলে পাৱাৰ বেজে ফোন কৰিছে পাঞ্চু বোলে মাথা ঘৰে পৰি গৈছে বোলে আমি ইমান দূৰ এতিয়া তললৈ নামি আহিলোঁ এতিয়া তাৰপিছত আহি গম পাইছোঁ এনেই এইটো ৰাস্তা এক মিনিটৰ আগত ষ্টৰি দিছে সি এইটো ৰাস্তা এইটো ইমান কষ্টৰ ৰাস্তাত আমি নামি আহিছোঁ তাৰপিছত এতিয়া আকৌ উঠিব লাগিব ভেলী চাইডে চাইডে খোজকাঢ়ি খোজকাঢ়ি গৈ আছো আৰু ভিডিঅ চাব লোকৰ যেনেকে আমাৰ ভিডিঅটো চাব আমি এনেকুৱা পইণ্ট কেইটামান কম যোনকেইটা আপোনালোকে মনত ৰাখিব যে এইটো পইণ্টৰ পিছত এইটো পইণ্ট পায় মানে জাখামা ৰোড আৰু বিছামা ৰোড দুটা আছে যে দুটা মানে এনেকে ডাইভাৰ্চ হৈ যায় আপোনাৰ একদম কনফিউজন লাগি যাব পুৰা তাকে চাওঁ বিচাৰোঁ কি হয় চাওঁ আমাৰ ব্লগ চাইছে জাকামা ৰোডত গুচি গৈছিলোঁ নেক্সট টাইমৰ পৰা আমাক এইখন নাযাবা সেইকাৰণে আমাৰ ব্লগ চাইছে আহিব নেক্সট টাইমৰ পৰা নহ'লে এনেকুৱা হ'ব এইয়া সেইটো পাৰ্বেজ সেইটো ভাগ হৈ বোলে সেইটো শুইছে বে সেইটো শুই দিছে ইয়াতে ইয়াৰ বেয়াটো বনি বোলে পাৰ্বেজ সেয়া আহিলোঁ বে আমি তুমি হেৰালা বুলি আমি এনেকুৱা এটা জেগাত পালোঁহি এতিয়া এতিয়া মই আৰু পৰা কিমান আগলৈ ওলাই আহিলোঁ এতিয়া আমি নাজানো যে কোনটো ট্ৰেইলে ডমেট্ৰি ফালে মানে বেছ কেম্পৰ ফালে লিড কৰে এতিয়া আমি এইফালে এটা ট্ৰেইল পাইছোঁ আৰু এটা ট্ৰেইল এইটো ছাইডে পাইছোঁ আমি আহিছিলোঁ এই ওপৰৰ ফালেদি এতিয়া কোনটো ট্ৰেইল কোনফালে যায় নাজানো সেইটো কাৰণে মই ৰখি আছোঁ ভাবিছোঁ কোনফালে যাওঁ এতিয়া মোৰ লাগিছে যাবতো লাগে এইফালে কিন্তু এতিয়া মানুহৰ কোৱা মতে এইফালে কোনফালে হয় নাজানো এতিয়া জানো চাওঁচোন কি হয় ইণ্ডিয়াত আছে অসমত আছে আৰু আপুনি এইটো বস্তু নেদেখিলে কেনেকৈ হ'ব আপুনি য'তে আহে পাহাৰত যাওক বীচত যাওক য'তে যায় আৰু এইটো দেখিব এইটো এটা 2019 আহিছিলে দেই সিহঁতি আমি এতিয়া আহিলোঁ ছানছেটটো এনজয় কৰিবলৈ আহিলোঁ অকণমান দেৰি ছানছেটটো হৈ গ'ল আপোনালোকক দেখাবলৈ নহ'লে শ্বট দেখিব আপোনালোকে চিনেমেটিক শ্বট চাব এইটো ছানছেট হৈ গ'ল এইফালে বহুত ধুনীয়া ডগি এটা পালোঁ আমি সিহঁতক দেখাম আমি চাব আপুনি ইমান মৰম লগা দুটা কুকুৰ পালোঁ এক চক মিট মাই ব্ৰো ঠিক আছে অকণমান দেৰিকৈ লগ পাই আছোঁ পাবলৈ কি কৰিছ তই ডান্স
ব্ল্যাঙ্কেটও লৈছো ব্ল্যাঙ্কেট মানে কম্বল এটো আৰু বুজি পাই যাব ফিল্ড এটো ফিল্ড মেইন আজি ৰাতি উৎপাদ হ'ব ফুল আপোনাক দেখাই আছো ইয়াত ইয়াৰ আকৌ এটা কথা আপোনাক দিনৰ আপোনাৰ 6:30 তে দিনৰ কৰিব লাগে এটো একদম কেডি ভাইবস কেডি ভাইবস কেডি তো 7টামান বাজে থাকে ইয়াতে তো 6টাতে খাব লাগে তো সেইটো আৰু দিনটো ভাত চাত খোৱাও নাই তো খাইটা লগ পাই আছো অলপ দেখি দুটা গাড়ু বোলে কৈছে দেই কি কৈছে নাজানো তো গাইজ আমি এটা এটা মানে আমি ডমেট্রি থকা কথা আছিলে তাৰপিছত আমি ডমেট্রি নলৈ এইটো ডমেট্রিটো লেটা তো আমি কটেজটো উঠাইছো পাঁচটা থাকিম এই ফুল জোগাড় হৈছে এইটো দেখিছে নাই এইটো ইয়াতে আছে চাৰিটা গাৰু গাৰু ওপৰত আছে ব্লেংকেট এইবোৰ গোটেই চাফা কৰি নাই এইয়া এইটো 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 ৰুমৰ বস্তুবোৰ এইটো ৰুমলৈ লৈ গৈছে একদম কেন্ডেল মজা আছে আপুনি যোগাৰ চক এইফালে গোটেই বিচনাৰে দি আছে পাঁচটা মানুহ এই অকণমানি বিচনাখনত আৰু ইয়াতে যোন যোন আহে মানে এনেকে আপোনালোকে নামটো লিখি লিখি থৈ যায় আমাৰ গোটেইকেইটা পি ভাবক আপুনি কিছুমানে ফোন নম্বৰ দিছে কৈছে আপুনি ফোন কৰিব পাৰে নম্বৰটো আপুনি পজ কৰিব অঁ এতিয়া ল'ৰা ছোৱালী চব আছে ইয়াতে আলু চব্জি দাইল আৰু ভাত 250 টকা দি থাকিছো 250 টকা দি খাম ভাল লাগিব আজি শুইছো আমি পাঁচটা শুইছো ইয়াত একেলগে এটা বিছনাত বহুত কষ্ট হল ৰাতিপুৱা 5টা বজাৰ পৰা এতিয়া লাইট লাইট এনেকে টর্চ লগাই লৈছো হলো টেনেক বুলি বলে না নেটওয়ার্ক না ইয়াতে তো আমি হেবুরে পাম ন ইয়া তেনেকে পাম ভালো লাগে পাম বলি কিন্তু এনেকো জায়গাতে ফিল আছে হ্যাঁ কিন্তু ঠান্ডা বহুত কিন্তু রে বাইরে সোলার লাইট লাগি আছে কিন্তু বহুত ঠান্ডা দেই বহুত বেশি ঠান্ডা দেই এতিয়াও গুলাঘাটৰ পৰা ফেন লগাই হ'ম ইয়াত মই ব্ল্যাঙ্কেট টানি আছো লোকৰ পৰা এতিয়া ঠিক আছে তিলেন দাদা ষ্টেডিয়ন আমাৰ নতুন লগ আহি আছে কাইলৈ আজি ব্লগটো ইয়াতে এন্ড কৰিছো কাইলৈ এটা নতুন ব্লগ লগলৈ আমি আপোনালোকক লৈ যাম আজি ব্লগটো ইয়াতে এন্ড কৰিছো তিলেন দাদা বাই বাই ঘণ্টা বজা ঘণ্টা সিনেমেটিক খোৱা এস